তোকে যদি সঁচা কথা নকয় তেন্তে কেনেকৈ হ'ব? তেনেকৈয়ে হৈ আছে মা, মোক বা তহঁতক সঁচা কথাবোৰ নোকোৱাকেতো হৈ আছে। মৰম চেনেহৰ ওচৰ পাবলৈকে নহ'ল। বিয়াৰ পিছদিনাৰ পৰা এই আদৰ আবদাৰৰ পৰিৱৰ্তে ঘৃণা অৱজ্ঞা অৱহেলা সেইবোৰহে আৰম্ভ হৈ গ'ল, বুজিছ? তুমি যদি কথাবিলাক একেবাৰে বুজি নোপোৱা কেনেকৈ হ'ব? অঁ নাপাওঁ মই বুজি, কাৰণ মই মোৰ হাজবেণ্ড, ইন লজ, মা পাপাক আণ্ডাৰষ্টেমেণ্ট কৰি তোমাৰ কথা ভাবি আছো। নীলাঞ্জনা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।